এনেকুৱা ছিজনত যদি ঘৰলৈ কোনোবা মাছ মাংস নোখোৱা আলহী আহে তেনেহ'লে যদি এনেধৰণে এখন ছজিনাৰ আঞ্জা বনাই খোৱা হয় তেনেহ'লে মাছ মাংসৰ কোনো প্ৰয়োজনেই নাথাকে। কেতিয়াবা সোমবাৰ বা মঙলবাৰে ব্ৰত থকা দিনত যদি আপোনালোকৰ ঘৰলৈ কোনোবা আলহী আহে তেনেহ'লে ছজিনাৰ এই তৰকাৰীখন খুবেই টেষ্টিকৈ মই বনোৱাৰ ধৰণে বনাই খুৱাই পঠিয়াব পাৰিব। মইনো কেনেধৰণে বনাওঁ চাওঁ আহকচোন তেনেহ'লে। এতিয়া ছজিনাখিনি ভালদৰে গুচাই ল'ম যিহেতুকে এতিয়া ছজিনাৰ ছিজন। ছজিনাত মাছ মাংসতকৈও বহুত বেছি পৰিমাণে হাই প্ৰ'টিন পোৱা যায়। সেয়ে আমি এনেকুৱা ছিজনতে যিমান পাৰোঁ ছজিনা খাই ল'ব লাগে নহয় জানো। আহযুক্ত খাদ্য আমাৰ স্বাস্থ্যৰ কাৰণে এনেও বহুত বেছি ভাল হয় আৰু যিহেতুকে আমি দৈনন্দিন ৰাসায়নিক দ্ৰব্যৰে ভৰা বিভিন্ন ধৰণৰ খাদ্য খাই থাকোঁ সেইবাবে আমাৰ আহযুক্ত খাদ্য আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই প্ৰয়োজন। আৰু এয়া দেখিছে নহয় এনেকুৱা চাইজত কাটি ল'লোঁ। এতিয়া ছজিনাখিনি অকণমান নিমখ দি বইল কৰি ল'ম আৰু এইফালে লৈছোঁ বগা সৰিয়হ ডাঙৰ চামুচে 4 চামুচমান। মই সৰিয়হখিনি ভালদৰে ধুই ৰ'দত শুকুৱাই এনেধৰণে মিহিকৈ বৈয়ামত ভৰাই ৰাখিছোঁ আৰু তাৰে 4 চামুচ লৈছোঁ আৰু এতিয়া ঠাণ্ডা পানী দি এটা বেটাৰ বনাই ল'ম। আনফালে বাকীখিনি বস্তু কাটি মেলি যোগাৰ কৰি লৈছোঁ আৰু এইফালে এটা সৰু দৈ লৈছোঁ তাৰে 4 চামুচমান লাগিব আৰু এইফালে 2টা ডাঙৰ চাইজৰ বিলাহী আৰু এচামুচ গোটা জিৰা, এটা শুকান জলকীয়া, এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ আৰু আদা অকণমান লৈছোঁ আৰু নহৰু কেইফুটামান সৰহকৈ লৈছোঁ আৰু এইফালে বেটাৰটো ৰেডি হৈ গ'ল আৰু এইফালে ছজিনাখিনিও বইল হৈ গ'ল। ইমানটো জোখত ৰাখিলেই হৈ যাব। আৰু এইফালে এটা মিক্সি বাতি লৈছোঁ তাতে বিলাহী আৰু আদা নহৰুখিনি পেষ্ট বনাই ল'ম। এতিয়া এখন কেৰাহী পাতি তাতে মিঠাতেল দিছোঁ। তেল গৰম হ'লত শুকান জলকীয়াটো ভাঙি দিছোঁ আৰু শুকান জলকীয়াটো ক'লা হৈ আহিলত এয়া গোটা জিৰাকেইটা দি দিছোঁ আৰু গোটা জিৰাকেইটা ফুটি আহোঁতে এয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিম। আৰু এতিয়া বিলাহী আৰু আদা নহৰু পেষ্টখিনি দি দিম। আদা নহৰু আৰু বিলাহী পেষ্টখিনি অলপ সময় ভাজিব লাগিব তেল নোলোৱালৈকে বিলাহীৰ পৰা। আৰু এয়া লাহেকৈ বিলাহীৰ পৰা তেল ওলাইছে। এতিয়া জোখমতে হালধি, 1 চামুচ জিৰা পাউডাৰ দিছোঁ আৰু অকণমান কালাৰ দিছোঁ কাশ্মীৰ মিক্স আৰু সকলোখিনি দি এনেধৰণে অকণমান সময় লৰাই লৰাই ভাজিব লাগিব যাতে মছলাখিনি বিলাহী আৰু আদা নহৰু পেষ্টখিনিৰ মাজত ধুনীয়াকৈ সোমাই যায়। বিলাহীখিনি ভাজি ভাজি ৰঙচুৱা হৈ আহোঁতে এয়া অকণমান মই চেনি দি দিছোঁ। যদি দৈটো বহুত বেছি মিঠা হয় তেতিয়া চেনি নিদিলেও হৈ যায়। আৰু এতিয়া মই সৰিয়হ পেষ্টখিনি দি দিম আৰু সৰিয়হ পেষ্টখিনি দিয়াৰ পিছতো অলপ সময় ভাজিব লাগিব। যদি আমি এই বেটাৰখিনি ধুনীয়াকৈ অলপ সময় ভাজি ভাজি বনাওঁ তেতিয়া আঞ্জাখন খাবলৈ খুবেই টেষ্টি হয়। আৰু এয়া লাহেকৈ অকণমান লাগি ধৰিছে। এতিয়া অকণমান মই পানী দি দিম আৰু এনেধৰণে অকণমান সময় লৰাই লৰাই ভাজিম যাতে গোটেইখিনিৰ পৰা লাহেকৈ তেল নিগৰি ওলায়। এতিয়া মই জোখমতে নিমখ দিছোঁ। যিহেতুকে ছজিনা বইল কৰোঁতে অকণমান নিমখ দিছিলোঁ সেইবাবে কমকৈ দিছোঁ আৰু এনেকুৱা ধৰণৰ হওঁতে মই দৈ 5 চামুচমান দি দিছোঁ আৰু দৈখিনি দিও অলপ সময় ভাজিম। দৈ দি 3 মিনিটমান ভজাৰ পিছতে এটা ইমান ধুনীয়া ক্ৰিমি টেক্সচাৰ আহিছে দেখিছে নহয়। এতিয়া মই পানী দিম। পানী বেলেগ নিদিওঁ, ছজিনা বইল কৰা পানীখিনিয়ে ৰাখি থৈছিলোঁ সেয়াই দিম। পিছত যদি প্ৰয়োজন হয় আকৌ দিম। আৰু এতিয়া উতলি আহিছে। এয়া ছজিনাখিনি দি দিছোঁ আৰু এতিয়া একেবাৰে কম জুইত ঢাকন লগাই 15 মিনিটমান উতলিবলৈ দিছোঁ। তাৰপিছত এয়া ঢাকন এৰুৱাই একেবাৰে শেষত আধা চামুচ গৰম মছলা আৰু অকণমান কস্তুৰী মেথি হাতেৰে ক্ৰাছ কৰি দিছোঁ আৰু এই শেষৰ কস্তুৰী মেথিকণে আঞ্জাখনৰ গোন্ধ আৰু সোৱাদ একেবাৰে সলনি কৰি দিয়ে। যদি আপোনালোকে এনেধৰণে বনাই খোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন, খাবলৈ সঁচাই খুবেই টেষ্টি হয়। আৰু এয়া ৰেডি হৈ গ'ল আজিৰ ছজিনাৰ আঞ্জা। যদি আপোনালোকে ছজিনাৰ আঞ্জাখন যদি এনেধৰণে বনোৱা হয় কোনো মাছ মাংসৰ প্ৰয়োজনে নাই, লগতে বেলেগ আঞ্জাৰো প্ৰয়োজন নাই আৰু লগতে আলহীও খাই খুবেই ভাল পাব। যদি আপোনালোকে এনেধৰণে বনাই খোৱা নাই এবাৰ ট্ৰাই কৰি চাব আৰু লগতে কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।